असम में जिहादी गतिविधियों के खिलाफ पुलिस का अभियान जारी है। पुलिस ने एक और संदिग्ध जिहादी को गिरफ्तार किया है जो ग्वालपाड़ा में इमाम के तौर पर अपनी गतिविधियों को चला रहा था। गिरफ्तार जिहादी का नाम शोभान अली है। संदिग्ध जिहादी ग्वालपाड़ा जिले के एक नंबर कोदालधोवा मस्जिद में इमाम बनकर रह रहा था। गौरतलब है कि इससे पहले भी ग्वालपाड़ा से पुलिस ने पिछले महीने एक संदिग्ध जिहादी को गिरफ्तार किया था। पुलिस अब तक 2 महीनों में 1300 से अधिक ऐसे लोगों को राज्य के विभिन्न स्थानों से गिरफ्तार कर चुकी है। আমি ইয়াতে ইমামজনৰ মানে নিৰ্ভেজাল মানুহ বুলি দেখা পাইছিলোঁ। 2019ৰ আগত আমাৰ ইয়াতে এংগেজমেণ্ট হৈ আছিল। 2019ৰ পৰা হয় 19 লকডাউনৰ আগত তাৰ মানে ইয়াৰ পৰা মানে এংগেজমেণ্ট হৈ আছিল। আমাৰ ইয়াতে এংগেজমেণ্ট হোৱাৰ পিছত পিছৰ পৰা আমি কোনো ইয়াতে দেখা নাই। পৰিৱেশৰ হিচাপতে আছিল, এটা হোৱাৰ সৰু ছোৱালী মাদ্ৰাছা আছে, ইয়াতে বানাত মাদ্ৰাছা বুলি কয়। মাদ্ৰাছাৰ তাত ইমামতে কৰি কিবা শিক্ষকতা কৰি আছিল। মাদ্ৰাছাৰ টিচাৰো হয়? কোন কোন মাদ্ৰাছা? ইয়াতে তিনিগুণীয়া পাওঁ গাঁৱৰে আমাৰ মাদ্ৰাছাৰ টিচাৰ হয় হয়। তেওঁ অৰ্জুনৰ ঘৰ ক'ত? অৰিজিনেল ঘৰ আগত আছিল আমাৰ বুজি আছে, পিছত ঢোকতলা বনাইছিল। ঢোকতলাৰ পিছত আমাৰ ডাকাত দলত তাতে ঘৰ বনাইছে, মাটিখিনি তাতে বনাই ইয়াতে আছে। আপুনি কেতিয়া গম পালে ইমাম গৰাকীক? আমি যেতিয়াৰ পৰা ইয়াতে আছোঁ মানে এংগেজমেণ্ট হোৱাৰ পিছৰ পৰাই আমি জানো আৰু কি। ৰাতি পুলিচে এৰেষ্ট কৰিছে তেওঁক? এৰেষ্ট কৰিছে মানে কালি মাগৰিবৰ নামাজৰ সময়ত আৰু কি আহিছে, অহাৰ পিছত আৰু কি কয় ইমামৰ লগত কিবা কথা আছে মাতি দিব লাগে, মোকে সুধিছিল আৰু। আপুনি আছিলে? হয় মই আছিলোঁ। তাৰপিছত নামাজ পঢ়াৰ পিছত মই তাতে দিলোঁ আৰু কি আপোনাক মাতি আছে। তেওঁক বাহিৰত গৈ থাকে নেকি কিবা সেনেকুৱা? মই দেখা নাই বাহিৰত যাওঁ। আপোনাৰ কাষলৈ আহিছোঁ, আপোনাৰ ঘৰ ইয়াতে নিশ্চয় সদায় আহে মছজিদত, কি ক'ব ইমাম গৰাকী? মছজিদ কমিটিৰ আমি ইমাম গৰাকীক এনে তাক চৰিত্ৰবান বুলি জানো আৰু তাকে ভাল হিচাপেই ৰাখিছোঁ। কিন্তু আজি যদি কালি যেতিয়া সন্ধিয়া যেতিয়া ঘটনা হয়, প্ৰকৃতপক্ষে সি যদি এই জেহাদীৰ লগত জড়িত থাকে সেইটো আমি নিবিচাৰোঁ। সেইটো আমি চৰকাৰক মানে কঠোৰ শাস্তি বিচাৰিছোঁ। শাস্তি বিচাৰিছে আপুনি?